নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মই মোৰ অন্য এটা নতুন ভিডিঅ'লৈ। আজি মই বনালোঁ অমিতাৰ তৰকাৰী। এই ৰেচিপিটো বনাবলৈ মোক কি বস্তুৰ প্ৰয়োজন হ'ল আৰু কেনেদৰেনো বনালোঁ সকলো জানিবলৈ ভিডিঅ'টো শেষলৈকে চাই থাকক। ৰেচিপিটো বনাবলৈ মই মোৰ প্ৰয়োজনীয় বস্তুখিনি লৈ লৈছোঁ। এতিয়া মই হাতত এনেদৰে অকণমান মিঠাতেল ঘঁহি লৈছোঁ, যাতে অমিতা কাটিলে হাত দুখন নখজুৱায়। বহুতৰে অমিতা কাটিলে হাত খজুৱায়। যাৰ এই সমস্যাটো আছে তেওঁলোকে এই পদ্ধতিটো অৱলম্বন কৰিব পাৰে। গোটেইখিনি মই কাটি ধুই ৰেডি কৰি ল'লোঁ আৰু এতিয়া প্ৰথমে গেছত কেৰাহীখন দি তাত অকণমান মিঠাতেল দি দিলোঁ পাঁচফোৰণ, তেজপাত, তাৰপিছতে দি দিছোঁ কাটি থোৱা পিঁয়াজ আৰু কেঁচা জলকীয়া। এতিয়া এইখিনি ভালদৰে ভাজি ল'ম। অলপ সময় ভাজি লোৱাৰ পিছতে ইয়াতে দিছোঁ চয়াবিনখিনি মই আগতে তিয়াই থৈ দিছিলোঁ, লগতে দিছোঁ কেঁচা বুট। এইখিনি অলপ সময় এনেদৰে ভাজি ল'ম আৰু অকণমান ৰংচোৱা হোৱাৰ পিছতে ইয়াতে দি দিছোঁ আদা নহৰুখিনি দি আৰু অলপ সময় ভাজি ইয়াতে মই দিম অমিতা আৰু আলু এনেদৰে সৰু সৰুকৈ কাটি এইখিনিও ইয়াতে দি দিলোঁ। এতিয়া ইয়াতে দিছোঁ সোৱাদ অনুসৰি নিমখ আৰু হালধি। এইখিনি দিয়াৰ পিছতে অলপ সময়ৰ কাৰণে এইখিনি ভালদৰে ভাজি ল'ব লাগিব। এনেদৰে প্ৰায় 5 মিনিটমান সময় গেছৰ ফ্লেমটো কমাই দি কম জুইতে ভাজি ল'ম। এয়া মই ভালদৰে ভাজি লৈছোঁ। এয়া চব্জিখিনিয়ে নিমখ হালধিখিনি ভালদৰে এবজৰ্ব কৰি লোৱাৰ পাছতে ইয়াতে দি দিছোঁ পানীখিনি দি এতিয়া মই এইখিনি সিজিবলৈ দিম। এতিয়া ইয়াতে ঢাকনি এখন দি কেইমিনিটমানৰ কাৰণে সিজিবলৈ দিছোঁ আৰু কেইমিনিটমান উতলাৰ পাছতে এয়া চব্জিখিনি প্ৰায় হ'বৰে হৈছে। এতিয়া মই ইয়াতে এড কৰিম মছলা বুলিবলৈ বেলেগ বেছি একো নাই। মই ইয়াতে দি দিছোঁ জিৰাৰ গুড়ি, ধনিয়াৰ গুড়ি, গৰম মছলা আৰু অকণমান মিৰ্চ পাউডাৰ। এতিয়া হেতাখনেৰে এনেদৰে অলপ সময় লৰাই দিছোঁ, যাতে মছলাখিনি চব্জিখিনি এবজৰ্ব কৰি ল'ব পাৰে আৰু এয়া উতলিবলৈ দিছোঁ। অলপ সময় ভালদৰে এনেকৈ উতলাৰ পাছতে এয়া অমিতাৰ তৰকাৰী ৰেডি। আপোনালোকে যদি অমিতা খাই বেয়া পায় তেতিয়াহ'লে এনেদৰে এবাৰ অমিতাৰ চব্জি বনাই খাবচোন। অমিতা খাবলৈ আৰু কেতিয়াও বেয়া নাপাব। এয়া অমিতাৰ চব্জিখন দেখিবলৈ ইমান ধুনীয়া লাগিছে আৰু সোৱাদো বহুত হৈছে। আৰু অমিতা আমি মাজে মাজে এনেদৰে খাই থাকিব লাগে, কেঁচাই হওক বা চব্জি বনাই হওক। আৰু মোৰ ভিডিঅ'টো শেষলৈকে চোৱা সকলক বহুত ধন্যবাদ। আকৌ লগ পাম অন্য এটা নতুন ৰেচিপিৰ সৈতে। আজিলৈ আহিছোঁ, বাই বাই।